ৰাস্তা লৈ নিশাৰ এন্ধাৰত আৰক্ষীৰ অভিযান, ঘন জংঘল অথবা কুখ্যাত গলিত নহয়, এটা পাকঘৰত চলিছে অভিযান। পাকঘৰৰ চাঙৰ তলত গুপ্তধনৰ সন্ধান পাইছে নেকি আৰক্ষীয়ে? টৰ্চ মাৰি মাৰি আৰক্ষীয়ে কিহৰ সন্ধান চলাইছে? আৰক্ষীৰ অভিযানত ওলাল ড্ৰাগছ বেপাৰীয়ে পুতি থোৱা নিষিদ্ধ হেৰইনৰ বটল। ঘাইঘৰৰ ঔৰটোৰ পৰা বটলে বটলে ওলাইছে হেৰইন। এনেকৈ এতিয়া নিতৌ টেকনিক সলনি কৰিছে হেৰইন সৰবৰাহকাৰীয়ে। ৰঙিয়াত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযানত এঘৰৰ পৰা উদ্ধাৰ হৈছে ভোজন পৰিমাণৰ হেৰইন। পাকঘৰৰ চুক কোণত লুকুৱাই ৰাখিছিল এশটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ। ঘৰৰ মাৰলিত লুকাই থোৱাৰ লগতে গাঁত খান্দি পুতি থোৱা অৱস্থাত উদ্ধাৰ হৈছে বটলে বটলে হেৰইন। ইয়াৰ পিছতে ৰঙিয়াৰ উদিয়ানাৰ জেঙাটোলাৰ পৰা গ্ৰেপ্তাৰ হ'ল মুন আলী। বৰ্তমান আৰক্ষীয়ে ৰঙিয়া থানাত হেৰইন সৰবৰাহকাৰী মুন আলীক অধিক তথ্যৰ বাবে অব্যাহত ৰাখিছে জেৰা। ৰঙিয়াৰ পৰা এনামুল ইছলামৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।